মানিকপুৰৰ চকীহালিত এজন প্ৰবঞ্চক আটক কৰি আৰক্ষী গতালে ৰাইজে দীৰ্ঘদিন ধৰি প্ৰবঞ্চক ধৰে মহিলাসকলক চিলাই মেচিন দিয়াৰ নামত লুটিছিল হন বঙাইগাঁও জিলাৰ মানিকপুৰ আৰক্ষী থানাৰ অন্তৰ্গত চকীহালিৰ পৰা এজন প্ৰবঞ্চকক আটক কৰি আৰক্ষী গতাই দিয়ে ৰাইজে দীৰ্ঘদিন ধৰি হেমন্ত বণিক্য নামৰ প্ৰবঞ্চকজনে চকীহালি আৰু অদলাগুৰিৰ পৰা মহিলাসকলক চিলাই মেচিন দিয়াৰ নামত 750 টকাকৈ সংগ্ৰহ কৰিছিল নিজকে উপায়ুক্ত কাৰ্যালয়ত কাম কৰা কৰ্মচাৰী বুলি চিনাকি দি আজিও মহিলাসকলক লুটিবলৈ আহিছিল যদিও দিনকাল বেয়া আছিল প্ৰবঞ্চকজনক গাঁৱৰ মহিলাসকলে পূৰ্বে টকা দিও চিলাই মেচিন লাভ নকৰাত তেওঁ কৰায়ত্ব কৰি মানিকপুৰ আৰক্ষীক গতাই দিয়ে তাও নাছিল আৰু তেওঁ লগৰ যিজন ডাঙৰ ল'ৰা কুকুম্বৰ নাথ তাইও নাছিল তেওঁৰ ডাঙৰ বোৱাৰীটাৰ পৰা তাৰমানে 750 টকা লৈ গৈছে আৰু আমাৰ ঘৰত মই আৰু ভাবিলোঁ যে ময়ো বিয়া বাৰু নোহোৱাকৈ আছোঁ যদি হেৰি মই ফাৰ্ষ্টেই সুধিলোঁ কি কামত আহিছে তেওঁলোকৰ ঘৰত বোলে নহয় হেৰি কিবা চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ বোলে কিবা এটা আঁচনি আহিছে কেইবছৰৰ এইবাৰ ক'ৰবাত আছে তাই বোলে ডি চি অফিচত চাকৰি কৰে সি বোলে কাপোৰ চিলা মিচিং দিব পাৰে এইবাৰ তাৰমানে কাপোৰ চিলা মিচিং হেৰি দেই আৰু 750 টকা আমি পইচা দিব লাগে আৰু বেংকত হেৰি দেই 25,000 টকা তাৰমানে ভৰাই দিয়ে আৰু লগতে বেংকৰ একাউণ্টখন আৰু ভোটৰ আই ডি ফটোষ্টেট কৰি আমি দিব লাগে তেহিবা ওচৰ চুবুৰীয়া মোক ফাৰ্ষ্টে কৈছিল 6 মানৰহে বোলে এই ডকুমেণ্টছ জমা দিব লাগে আৰু 750 কৰি পইচা তুলিব দিছিল আৰু মোক মই বোলো দে মই কওঁ এটা কম মানুহখিনিক যে মানুহখিনিক মই কিন্তু এনে চুপে চাপে মানে ৰখা নাই চবকে কৈছোঁ না ভুৱাই না কিয়ে এইগিলা মানুহ কি মানুহ হৈছে আগতে আপোনাৰ পৰা পইচা লৈছে নেকি আগতে মোৰ পৰা লৈছে মোৰ পৰা কালি লৈছে 750 টকা কৰি দুইজনৰ হেমন্ত বণিক্য কিন্তু তেওঁৰ ঘৰ হৈছে নুনতুলাৰ তেওঁ আমাক তাৰমানে ঠিকনা দিছে এড্ৰেছ দিছে সমাৰঘাট বুলি আৰু আমাক তাৰমানে কওক চিনি পাওঁ তমুকক চিনি পাওঁ মানে চিনি পাওঁ আমি আৰু ভাবিলো সঁচাই আমাৰ ঘৰৰে কিবা অলপ ৰিলেশ্যন থকা মানুহ আৰু আমাৰ খুৰাটাক বোলে চিনি পায় এইবাৰ মই আৰু ভাবিলোঁ যদি চিনিয়ে পায় এতিয়া 750 টকা বা ডকুমেণ্টছখিনি দিয়াতে একো নহয় তাৰমানে মোৰ এটা ভাতিজী আছে আমাক সুধিছে এই মেট্ৰিক পাছ কৰিছে না বোলো ক'লোঁ যে মেট্ৰিকটো পাছ কৰিছে পিঅ ফাইনেল পাছ কৰিছে বি এ নাম লিখিছে হেৰি ডি চি অফিচত বোলে সি চাকৰি দিব পাৰে তিনিটা বোলে ভেকেণ্ট আছে মানে কি লৈ যাব আমাৰ সেইখিনি কথা কৈছে কিন্তু সি দেখোন এটা ডাকাইত ঘৰ ডাকাই মানে ডাকাইত আৰু চোন মানে এটা বিহিত একেবাৰে মানে শাস্তি দিব লাগে আৰু এই আমাৰ পেহীয়ে একটা ডকুমেণ্টছ জমা দিবা কৈছে তাতে যাওঁ ৰ সেনেকৈ ক'লোঁ সিবা আৰু মই ৰ যাই আছোঁ ৰ যাই আৰু কওঁতে মই আহি পালোঁ সি তাহোন অজিত ছাৰ আৰু এই একজন মানুহ আহিছে সি তেখেতে মানে মানে ওলাইছে আৰু মানে এই সম্পৰ্কীয় মানে সেই যেতিয়া মানে সেই চোৰহে বুলি ক'ব পাৰি আৰু মানে সেনেহেন ডকাইত কৰিব ডকাইত বুলি ক'ব পাৰি আৰু পূৰা একদম এই ডকাইতজনে উচিত শাস্তি পাব লাগে আজি ৰাতিপুৱা 10টামানৰ ঘটনা ৰাতিপুৱা আমি শুনা পালোঁ আমাৰ ঘৰৰ ওচৰ চুবুৰীয়া মানুহেই হয় সিহঁতৰ ঘৰত অলপ মানুহ মানে ভোট খাইছে কি হ'ল কথাটো বোলে এনেকুৱা এজন বাহিৰৰ মানুহ আহিছে তেওঁ মানুহজনক আমি হাতলৈতো ধৰা ধৰিছোঁ মানে তেওঁ মানে মানে একচুৱেলি মানে ঠক প্ৰবঞ্চক মানুহ তেওঁ মানুহজন আহিছে মানে মহিলাখিনিক ভোট খুৱাই কিনে তেওঁতো ভোট কৰি মানে মেচিন দিয়াৰ নামত মানে পইচা সংগ্ৰহ কৰিছে কিমানকৈ কিছুমানৰ 700 কিছুমানৰ 750 কিছুমানৰ 1,000 কিছুমান 500 যাক যেনেকৈ পাৰে সেনেকৈ মানে পইচা কালেক্টেও কৰিছে কালেক্ট কৰি মানে তেওঁ মানে এটা আশা দিছে বোলে মই ডি চি অফিচ চাকৰি কৰোঁ মই ডি চি অফিচ কৰ্মৰত হৈ আছোঁ বৰ্তমান তেওঁলোকক মানে এটা মেচিন আমি চিলাই দিম আৰু নগদ ধনৰ পইচাৰ কথা কৈছিল নেকি নগদ ধনৰ পইচা দিম বুলি তেওঁ মানে তেওঁলোকক মানে এটা আশা দিছিল মহিলাখিনি ভাবিলে হ'ব পাৰে বুলি তেওঁলোকে চবে আমি গাঁৱলীয়া মহিলা মানে ইমান শিক্ষিত নহয় বা ইমান নাজানে তেওঁলোকে পইচা নিছিলে যোৱাকালি নাজকিও আহিছিলে আহি কিনে আমিতো নাজানো থকা মানে আমি হেৰি মাৰোঁ গতিকে মহিলাখিনি ঘৰত থাকে তেওঁলোকে জানে আহে সেনেকৈ যোৱাকালি আহি যোৱা পৰকে আহি পইচা অলপ লৈয়ে গৈছে মানে আজিও আহিছিল ডেট দিছিলে বোলে 12 মানুহৰ পৰা এনেকৈ পইচা দিলোঁ মাৰ আৰু কথাটো বেছি লিক আউট হ'ব নালাগে যিকেইটা আমি তেওঁলোকক আপোনালোককে দিম বেলেগক দিব নালাগে মহিলা চাওক আজিৰ সমাজত এনেকুৱা ঘটনা হ'ব নালাগে আজিকালি চব শিক্ষিত এখন সমাজ ঘৰৰ দুৱাৰ আজি চবৰে পৰিয়ালৰ আজিকালি শিক্ষিত যুৱক যুৱতী আছে গতিকে এনেকুৱা ঠগ প্ৰবঞ্চৰ পৰা আমাৰ যাতে মানুহখিনি অলপ সচেতন হৈ থাকে সেইটোৱে মানে ডাঙৰ কথা আৰু সেইটো হ'ব লাগে আমি আমি এইটো কথাই কওঁ যে আজি এনেকুৱা আমাৰ চকীয়ালি গাঁও দিছে খালি অন্য এখন গাঁৱতো হ'ব যাতে এনেকুৱা নহয় এইটোৱে আমি মানে
মিডিয়া যোগেদি আমি এটো আহ্বান জনাইছো আৰু প্ৰশাসনে যাতে তেওঁক এটা বিহিত ব্যৱস্থা লয়, এটা আইনগত এটা ব্যৱস্থা লয়, সেইটোৱে আমি বিচাৰিছো। মানিকপুৰৰ পৰা ইমৰান হুছেইনৰ ৰিপৰ্ট, সংবাদ প্ৰহৰী।